বহাগ মাথো এটা ঋতু নহয় নহয় বহাগ এটি মাহ অসমীয়া জাতিৰ ই আয়ুস ৰেখা গণজীৱনৰ ইহা জাতিৰ হা অসমীয়াৰ আয়ুস ৰেখা ৰঙালী বিহুক লৈ ৰাজ্যজুৰি এতিয়া পাৰ ভঙা উৎসাহ আজি পহিলা বহাগ অসমীয়া নববৰ্ষৰ পহিলা দিনটোতেই মানুহ বিহু হিচাপে পালন কৰিলে অসমবাসীয়ে পুৱাতেই স্নান কৰি কনিষ্ঠজনে জ্যেষ্ঠজনক সেৱা জনাই মানুহ বিহু পালন কৰিলে প্ৰতিগৰাকী অসমীয়াই জ্যেষ্ঠজনেও অফুৰন্ত মৰম আৰু হিয়াজুৰি আশীৰ্বাদ দিলে কনিষ্ঠক উপহাৰ হিচাপে আদান প্ৰদান হ'ল বিহুৱান প্ৰিয়জনৰ হাতত গুজি দিলে এখনি ফুলাম গামোচা মৰম চেনেহ শ্ৰদ্ধা ভক্তিয়ে সকলোৰে মাজত একতাৰ দোলেৰে গঢ়ি তুলিলে নিবিড় সম্পৰ্ক অসমীয়াৰ মন শৰীৰ আত্মা এতিয়া উৎসৱমুখৰ বাৰে বৰণীয়া বিহুৰ মাদকতাই সুকীয়া অসমৰ প্ৰতিটো জাতি উপজাতি বিভিন্ন জনগোষ্ঠীয়ে নিজৰ নিজৰ সাজপাৰ পৰিধান কৰি বিহু গাই বিহু নাচি আনন্দত মতলীয়া হৈ পৰিছে ঢোল পেঁপা গগনাৰ মাতত ৰজন জনাইছে চৌদিশ আজি পহিলা বহাগৰ দিনটোত ৰাজ্যৰ মঠ মন্দিৰ দেৱালয়সমূহতো পুৱাৰে পৰা ভক্তৰ লানি নিচিগা ভিৰ বছৰটোৰ মংগল কামনাৰে নেদেখাজনৰ আশীষ ল'লে অসমবাসীয়ে অসূয়া অপ্ৰীতি দূৰ কৰি সুখময় কৰি তোলাৰ কামনা প্ৰতিগৰাকী অসমীয়াৰ অসম খবৰ যোগেদি সমূহ অসমবাসী ৰাইজক মোৰ সেৱা আৰু শ্ৰদ্ধা জ্ঞাপন কৰিছোঁ লগতে বিহুৰ লগ যাচিলোঁ নতুন বছৰটো অসমীয়া নৱবৰ্ষ সকলোৱে ভালে যাওক সকলো ভালে থাকক সুখে থাকক তাকে কামনা কৰিছোঁ আৰু প্ৰথম দিন হিচাপে মহামৃত্যুঞ্জয় মন্দিৰত বাবাৰ সেৱা ল'বলৈ আহিলোঁ বাবাক সেৱা কৰিলোঁ অভিষেক কৰিলোঁ লগতে মাহঁতক লৈ আহিছোঁ মা দেউতাকো একেলগে আহি বাবাৰ শ্ৰীচৰণক সেৱা জনালোঁ গোটেই মনটো বিৰাট ভাল লাগিছে প্ৰথম মন্দিৰলৈ আহি প্ৰথম দিনটোতে বহাগৰ দিনাই সকলোকে শুভেচ্ছা জনাইছোঁ বছৰটো সকলোৱে ভালে কুশলে যাওক মানুহ বিহুৰ দিনটোতেই পুৱাৰে পৰা ৰাজ্যজুৰি উখল মাখল পৰিৱেশ প্ৰান্তে প্ৰান্তে বিভিন্ন অনুষ্ঠান প্ৰতিষ্ঠানেও উদযাপন কৰিলে ৰঙালী বিহু আজি আনন্দত বিভোৰ প্ৰতিগৰাকী অসমীয়াৰ মন প্ৰাণ জাতীয় সাজপাৰেৰে ৰঙীন হৈ পৰিছে সকলো আখলে আখলে থলুৱা খাদ্যৰ প্ৰয়োভৰ মুঠৰ ওপৰত ৰঙৰ সমাহাৰেৰে পৰিপূৰ্ণ বহাগ
বিহুতি আদৰৰ বিহুতি সাদৰৰ বিহুতি আচলৰ ধন এনেকুৱা বিহুতি এৰিব লাগিলে নাথাকে অসমৰ মান। নিউজ ডেস্ক রিপোর্ট প্রথম খবর।